হেরস্ত এটা যাত্রা আমার সুকলমে শেষ হল, মানে ভারতর মাজতো বহুতবার গৈছো দিল্লি কলিকতা ফ্লাইটেরে, কিন্তু এইবার গাড়িরে ইউপি বিহার ঝাড়খণ্ডর মাজেরে দিল্লিলৈ গৈ পিনে তারপরা কলিকতা হৈ পিনে এক পাক মারি আহি যেটো ফিল করছো না, যে কিয় এনেকুৱা ভাবো আমার ভারতখন, কিছুমান ঠাই আছে এনেকুৱা লাগিব আপোনাৰ দুখ লাগি যাব চাবলৈ, যে ইমান লেতেৰা ইমান দুখীয়া যে আফ্ৰিকাৰ কিবা সেই দেশত যোৱা যেন পায়, একদম যে দুখীয়া দুখীয়া দেশ আছে, ৰাস্তাত পৰি আছে, মানুহ খাব নাপায়, একদম এনেকুৱা হৈছে। আৰু তাৰ 2 কিলোমিটাৰ দূৰত যোৱাৰ লগে লগে আমি দেখোঁ বোম বোম বিল্ডিং, ৱাও হোৱাতে ভাৰত, নিউ নিউ ভাৰত, নিউ ডেভেলপ ভাৰত। আপুনি নিজে কনফিউজ হৈ যাব যেতিয়া দুটা নিউজ শুনিব, প্ৰথম নিউজটোত ক'ব যে ভাৰতখন এই পৃথিৱীৰে 3 নম্বৰ লাৰ্জেষ্ট ইকনমি হ'বলৈ গৈ আছে, আপোনাৰ বুকু পূৰা গৌৰৱত ফুটি ফাটি আহিব, মানে ৱাও আমাৰ দেশ। কিন্তু ছেকেণ্ড নিউজটোত দেখি শুনিব যে ভাৰতত ইমান মানুহ খাব নাপায়, বেমাৰত পৰি আছে, ইমান মানুহ ভাৰতত গৰিবী মানে দুখীয়াৰ শাৰীত গৈ আছে। এই দুয়োটাৰ মাজত ক'ৰবাত ভাৰতখন আছে, আৰু এই ক'ৰবাত আমি ক'ত আছে আজি মই যিটো এক্সপিৰিয়েঞ্চ কৰিছোঁ সেইটো ক'বলৈ চেষ্টা কৰিম। তো বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। চাওক দোস্ত, আমাৰ ভাৰতখনৰ মেইন প্ৰব্লেমটো হ'ল এইখন হৈছে এই পৃথিৱীৰ সবচে ইনইকুৱেল দেশৰ ভিতৰত এখন। ইয়াত কেইজনমান ভাৰতীয়ই যেনেকুৱাকৈ পইচা ইনকাম কৰি আছে কৰোৰ কৰোৰ ভাৰতীয়ই পৰা নাই। মই এটা ভিডিঅ'ত কৈছোঁৱে যে গোটেই ভাৰতখনৰ 22% সম্পত্তি অনলি 1% ভাৰতীয়ৰ লগত আছে, গোটেই ভাৰতখনৰ 60% সম্পত্তি মাত্ৰ 10% ভাৰতীয়ৰ লগত আছে 2024 চনত পোৱা ডাটা মতে, মই এনেকুৱা নাই আপোনালোকে চাই ল'ব ডাটা। তো ভাবি চাওক কিমান বেছি ইনইকুৱেল হ'ব এই দেশখন। চাওক মই কেইটামান কাৰণ বিচাৰি উলিয়াইছোঁ যে কিয় বাৰু আমাৰ ভাৰতখন এনেৰ পৰা এনে, মানে দুখীয়া দুখীয়া ধনী ধনী। চাওক মেইন কাৰণ হৈছে ভাৰতখন চলি কেনেকৈ আছে, ভাৰতৰ মানুহৰ জীৱিকা কি, দুটা মেইন জীৱিকা, এটা হৈছে এগ্ৰিকালচাৰ খেতি বাতি কৰি আৰু এটা হৈছে ছাৰ্ভিচ ছেক্টৰ। ভাৰতৰ মানুহক সবচে বেষ্ট ছাৰ্ভিচ দিয়া বুলি জনা যায় গোটেই বিশ্বতে। আজি গুগলৰ CEO ভাৰতীয়, ছাৰ্ভিচ কৰি আছে, আজি বিভিন্ন দেশৰ কোম্পানীৰ অফিচ ভাৰতৰ পৰা কণ্ট্ৰল হয়, এই ইংলেণ্ডৰ কিবা মেট্ৰ' ট্ৰেইন ভাৰতৰ পৰা কণ্ট্ৰল হৈ আছে, আনকি এই ৱৰ্ল্ডৰ বিভিন্ন ডাঙৰ কোম্পানীৰ কল চেণ্টাৰ ভাৰতত আছে, ভাৰতৰ মানুহে ছাৰ্ভিচ কৰি আছে। আজি আমাজন আমেৰিকাত কিবা প্ৰব্লেম হয় তাৰ পৰা মানুহে ফোন লাগে লগাই, ফোন লাগে ইণ্ডিয়াত, ইণ্ডিয়াৰ মানুহে চলিউশ্যন দিয়ে, যি মানুহে কেতিয়াও আমেৰিকা গৈয়ে পোৱা নাই, কাৰণ ভাৰতীয়খিনি ইংলিছ ভালদৰে ক'ব জানে, যিখিনি স্কিল ভাৰতীয় হয়। তো ছাৰ্ভিচ দি আছে ভাৰতীয় যিমান পাৰে, আৰু যিখিনি ভাৰতৰ পৰা কোম্পানী আৱিষ্কাৰ হয় মানে সৃষ্টি হয় সেইখিনিও ছাৰ্ভিচিং কোম্পানীয়ে হয়, ছাৰ্ভিচ ছেক্টৰৰ, যেনেকৈ আজি অয়ো হৈ গ'ল, যেনেকৈ বাইজুজ হৈ গ'ল, যেনেকৈ কিবা হৈ গ'ল, চব এইবিলাক মানে ছাৰ্ভিচ, এইবিলাক মেনুফেকচাৰিং কোম্পানী নহয়। আৰু ছাৰ্ভিচত সদায় মানুহ কম লাগে, স্কিল মানুহ লাগে, কিন্তু ভাৰতত বহুত বেছি মানুহ, আৰু এই সকলো মানুহে ছাৰ্ভিচত যোৱা পচিবল নহয়, অনলি 2-3% মানুহে ছাৰ্ভিচত যায় ভাৰতত, বাকী মানুহে খেতি বাতি বা নৰ্মেল তেনেকুৱা হাজিৰা কৰিব কিবা কৰিব নৰ্মেল এনেকৈ চলি আছে। আৰু এই এগ্ৰিকালচাৰ ছেক্টৰটো চৰকাৰে আগবঢ়াব পৰা নাই, লাষ্ট 10 বছৰত গোটেই এগ্ৰিকালচাৰ ছেক্টৰটো 4-5% হাৰত বাঢ়ি আছে, যিটো বহুত কম হয়, মানে মানুহে আজিও সেই আগৰ দিনৰ পদ্ধতিতে খেতি কৰি আছে, খেতি হোৱাৰ পিছত সেই বস্তুবিলাক ক'ত কেনেকৈ কি দামত বেচিব এইবিলাক সম্পূৰ্ণ ছিষ্টেম হোৱা নাই, যাৰ ফলত খেতিয়কখিনিও ধনীৰ শাৰীত পৰিব পৰা নাই ভাৰতত। ভাৰতত এটা অপশ্যন নাই, সেইটো হৈছে মেনুফেকচাৰিং, যেনেকৈ চাইনাত বহুত বেছি পপুলেশ্যন, চাইনাৰ সম্পূৰ্ণ ইকনমি শ্বিফ্ট কৰি দিলে মেনুফেকচাৰলৈকে, যে তাত লাইট বনাব, টিভি বনাব, মোবাইল বনাব, চব ইলেক্ট্ৰিক বনাব, আৰু মানুহখিনি গোটেই ৱৰ্ল্ডত ইলেক্ট্ৰিক বস্তুখিনি এক্সপৰ্ট কৰিব, মানে ইলেক্ট্ৰিক বস্তু বনোৱা বা মেনুফেকচাৰ কৰা, অনলি ইলেক্ট্ৰিক বুলি নহয় মেনুফেকচাৰ কৰা হাব হৈ গৈছে চাইনা, যাৰ ফলত সৰু ডাঙৰ সকলোৱে তাত মেনুফেকচাৰিঙে কৰি থাকে। কিন্তু আমাৰ ইয়াত ছাৰ্ভিচৰ হাবো হ'ব নোৱাৰে, কাৰণ ছাৰ্ভিচত ইমান মানুহ নালাগেও। তো মেনুফেকচাৰিং হাব যেতিয়ালৈকে কৰিব পৰা নাযায় ভাৰতখন, তেতিয়ালৈকে ভাৰতৰ এটা শ্ৰেণী এনেকৈ দুখীয়া হৈ গৈ থাকিব, কাৰণ কৰিব উপায় নাই, ইমান বেছি পপুলেশ্যন, আৰু যি মানুহ ছাৰ্ভিচত ভাল সেই মানুহ আগবাঢ়ি গৈয়ে থাকিব, কাৰণ গোটেই ভাৰতখনৰ ইকনমি ছাৰ্ভিচত শ্বিফ্ট হৈ গৈছে, ছাৰ্ভিচ আৰু এগ্ৰিকালচাৰ, এগ্ৰিকালচাৰ উঠাব পৰা নাই, ছাৰ্ভিচত বেছি মানুহ নালাগে, স্কিল মানুহখিনিয়ে আগবাঢ়ি গৈ আছে। আৰু তাৰপিছত মই ভাবোঁ এটা এনেকুৱা সমস্যা ভাৰতত আছে, যি সমস্যাৰ পৰা মানে মানে কেনেকুৱা, ভাৰতখন বহুত বেছি ডাইভাৰ্ছ, ভাৰতত বহুত বেছি জাতি ধৰ্ম বিভিন্ন মানে বেলেগ বেলেগ সংস্কৃতিৰ বেলেগ বেলেগ লোক আছে, আৰু এই লোকখিনি এক ভাৰতীয় ইমান সহজে হোৱাটো মানে প্ৰব্লেম, বুজি পাইছেনে,
যেনেকে ইউরোপত সরু সরু দেশ আছে, ইউরোপত এটা কমিউনিটি এখন দেশ হয়ে যায়, হ্যাঁ তেনেকুয়া তেনেকুয়া ভারতত নহয়। কিন্তু ভারতত দরে ডাঙর যাক বেলেগ দেশ আছে, আজি রাশিয়া চাওক, আজি আপনি চাইনা চাওক, আজি আমেরিকা চাওক, তাত ইমান বেশি ভিন্নতা দেখা নাপায়। ভারতত কেনেকুয়া, আপনি অসমৰ পৰা বিহার যাওক এখন বেলেগ দেশ যোৱা যেন পাব, বিহারৰ পৰা সাউথৰ ফালে যাওক এখন বেলেগ দেশ যোৱা যেন পাব। তাত মানুহৰ কমিউনিটি বেলেগ, তাত মানুহৰ ভাষা বেলেগ, সংস্কৃতি বেলেগ, খানা বেলেগ, ড্রেস বেলেগ, আনকি মুখৰ আকৃতিও কেতিয়াবা কেতিয়াবা অলপ অলপ বেলেগ দেখা যায়। তো মানুহখিনি এক লগ হব নুখোজে, আর যেতিয়ালৈকে এক লগ নহয় না, এক ভারতীয় নহয়, আমার ভারতখন বাৰু কেনেকৈ ডেভেলপ হব? বুঝিছেনে? কিছুমান মানুহৰ মেণ্টেলিটি সম্পূৰ্ণ বিজনেস ৰিলেটেড, যেনেকুৱা ভাৰতৰ যিখিনি মাৰোৱালী মানুহ, তেওঁলোকৰ মেণ্টেলিটি সম্পূৰ্ণ এটা বেলেগ এটা সিহঁত গুচি যায়। কিন্তু এইফালে যদি বিহাৰ ইউপিৰ পিনে চাই, এই মেণ্টেলিটিটো সম্পূৰ্ণ ছাৰ্ভিচ, যে চাকৰি পাব লাগে, চৰকাৰী চাকৰি পাব লাগে, সেইফালে আৰু বেলেগ ঠাইত অলপ মেণ্টেলিটিটো বেলেগ, এগ্ৰিকালচাৰ মেণ্টেলিটি হৈ যায়। তো এই বিভিন্ন মেণ্টেলিটিৰ ফলত গোটেই ভাৰতখন এটা এনেকুৱা হৈ গৈছে যে ইয়াক এক কৰাটো টান হৈ গৈছে। আৰু যেতিয়ালৈকে এক নহয়, চব মানুহৰ মেণ্টেলিটি বেলেগ বেলেগ হবই বাৰু, কিন্তু হলেও এটা পৰ্যায়ত যে এক নহয়, তেতিয়ালৈকে চব মানুহ সমান টাইপত উঠিব নোৱাৰে। আৰু তাৰ উপৰিও ভাৰতৰ কিছুমান ষ্টেটত একদম পইচা নাই, কিছুমান ষ্টেটত বহুত বেছি পইচা। তো বহুত বেছি পইচা থকা ষ্টেটবিলাকো আগবাঢ়িব পৰা নাই, কাৰণ সেই ষ্টেটৰ পইচাৰে যি মানে য'ত পইচা ইনকাম হোৱা নাই তাক পুহিব লগা হৈছে চেণ্ট্ৰেল গভৰ্ণমেণ্টে। তো এনেকুৱা হৈছে, এখন ঘৰত পাঁচটা মানুহ, তাৰে দুটাই ইনকাম কৰে, তিনিটাই বহি বহি খায়। তো ঘৰখন উঠিব কেনেকৈ তিনিটাই যদি বহি বহি খাই থাকে? তেনেকৈ ভাৰতৰ প্ৰতিখন ষ্টেটতে সমান ইনকাম নহয়, যাৰ ফলত মানুহ বহুত বেছি ইনকাম নোহোৱা ষ্টেটবিলাকতো তো উপায় নোহোৱা হৈ গৈছে। ইমান এটা প্ৰব্লেমেটিক আমাৰ ভাৰতখন, যাৰ ফলত ভাৰতখন আমি সেনেকৈ চাব নোৱাৰোঁ যেনেকৈ আমি বেলেগ দেশ চাওঁ। বেলেগ দেশ ইজি, আজি ইউরোপত যাওক, আজি জাৰ্মানখিনি বেলেগ এখন দেশ বনাই লৈছে জাৰ্মানী, আজি পৰ্তুগীজখিনি পৰ্তুগাল বনাই লৈছে, আজি সুইচখিনি সুইজাৰলেণ্ড বনাই লৈছে। কিন্তু ভাৰততো এনেকুৱা নহয় যে এইখিনিয়ে বেলেগ এটা দেশ বনাই লৈছে, এইখিনিয়ে বেলেগ এটা দেশ বনাইছে, চবে মিলি এখন দেশ। আৰু এইটো গৌৰৱৰ কথা যে আমি সকলোৱে এক লগ হৈ থাকোঁ, কিন্তু অন্তৰৰ পৰাও লগ হ'ব লাগিব। যেতিয়া নৰ্থ ইষ্টৰ কোনোবা ল'ৰা ছোৱালী পঢ়িব যায় দিল্লী, তাত যাতে এনেকুৱাকৈ নকয় যে নৰ্থ ইষ্টৰ পৰা আহিছা, কি নৰ্থ ইষ্টখন ভাৰতত নহয় নেকি? তো এই মেণ্টেলিটিটো চেঞ্জ কৰিব লাগিব চবে, এটা তেতিয়াহে আগবাঢ়ি যাব বুলি ভাবোঁ। তো আমাৰ দেশখন চলোৱা ইমান সহজ নহয়, মই গৈ গম পালোঁ এই যাত্ৰাটোত। তো আপোনালোকে যদি শুনে আমাৰ ভাৰতখনত ইকনমি ইমান হাৰত বাঢ়ি গৈ আছে, থাৰ্ড লাৰ্জেষ্ট ইকনমি হ'ব, সেইটোও সঁচা। আৰু আপুনি যদি শুনে যে এই পৃথিৱীৰ সবচে দুখীয়া মানুহটো ভাৰতত আছে, সেইটোও সঁচা। আপুনি যদি শুনে ভাৰতখন সবচে ক্লিনেষ্ট চিটি, ক্লিনেষ্ট ভিলেজ ভাৰতত আছে, সেইটোও সঁচা। আপুনি যদি শুনে সবচে ডাৰ্টিয়েষ্ট, সবচে লেতেৰা চহৰ ভাৰতত, সেইটোও সঁচা। মুঠতে ভাৰতত সব সঁচা, একো মিছা নাই, সব সঁচা। তো সেইটোৱে আছিল ভিডিঅ'। আপোনালোকে কিভাবে কওক আমাৰ এই মৰমৰ ভাৰত দেশখনক লৈ।